Hello everyone, আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো মিক্স ভেজিটেবল আচাৰৰ এটা টেষ্টি ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। বৰ্তমান সময়ত বজাৰত বিভিন্ন ধৰণৰ সবজি পোৱা যায় আৰু এই মিক্স সবজি আচাৰটো ৰুটি, ভাত, পৰঠা সকলোৰে লগত খাবলৈ আমাৰ প্ৰায় বেছিভাগে ভাল পায়। এই মিক্স ভেজিটেবল আচাৰটো খুব সহজতে আপোনালোকে বনাব পাৰিব আৰু আশা কৰোঁ এই আচাৰৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। মিক্স ভেজিটেবল পিকল বা আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। আচাৰ বনাবলৈ এয়া মই কেইবিধমান সবজি আগতে কাটি লৈছো। দুটুকুৰামান ফুলকবি এনেকৈ অলপ সৰু সৰু কৰি কাটি লৈছো। গাজৰ এটা অলপ দীঘলীয়াকৈ টুকুৰা কৰি কাটি লৈছো। আৰু এয়া অলপ মটৰ বাকলি এৰুৱাই লৈছো। এয়া এডোখৰ আদা অলপ মিহিকৈ কাটি লৈছো। আৰু লগতে এয়া 6টামান কেঁচা জলকীয়া লৈছো। ইয়াতে আপোনালোকে বেলেগ সবজি যেনে মূলা আদিও দিব পাৰে। এই গুটেখিনি সবজিৰ প্ৰায় 350 গ্ৰাম মান হ'ব। এই সবজিখিনি মই আগতে ধুই ভালদৰে পানীখিনি শুকুৱাই লৈছো আৰু আচাৰ বনাবলৈ লোৱা সবজিখিনি খুব বেছি ডাঙৰকৈ বা খুব বেছি মিহিকৈ কাটিব নালাগে, এনেকৈ কাটি ললে হৈ যাব। এতিয়া এটা বাটিত সবজিখিনি মিক্স কৰি লম। ইয়াতে মই কেঁচা জলকীয়া কেইটা উঠাই ৰাখিছো, এইখিনি পিছত ব্যৱহাৰ কৰিম। আৰু এয়া বাকি গুটেখিনি সবজি বাটিটো দি লম। সবজিখিনি 1.5 চামুচ মান নিমখ দি ললো। নিমখখিনি সবজিখিনিৰ লগত ভালদৰে এবাৰ মিক্স কৰি লম। নিমখখিনি সানি এই সবজিখিনি প্ৰায় 1 ঘণ্টামান সময়ৰ বাবে ৰাখি দিম। এয়া এখন ঢাকনিৰে বাটিটো ঢাকি দিছো। এতিয়া এইখিনি থৈ দিম। 1 ঘণ্টামান সময়ৰ পিছত ঢাকনিখন বাটিটোৰ পৰা আঁতৰাই ললো। এয়া দেখিছেনে নিমখ সানি থোৱাৰ বাবে সবজিখিনিৰ পৰা এক্সট্ৰা পানীখিনি ওলাই আহিছে আৰু সবজিখিনি অলপ কোমল হৈ পৰিছে। এতিয়া এখন চালনী লৈছো। ইয়াতে সবজিখিনি অলপ অলপকৈ দি লম। এই সবজিখিনি মই অলপ সময়ৰ বাবে ভাপত সিজাই লম। আপোনালোকে সবজিখিনি ভাপত সিজাব নিবিচাৰিলে নিমখত সানি 4-5 ঘণ্টা সময়ৰ বাবে ঢাকনি লগাই থৈ দিব পাৰে। কিন্তু তেনেকৈ অকল নিমখত সানি থলে সবজিখিনি কোমল হৈ আহোঁতে বেছি সময় লাগে। সেইবাবে মই সবজিখিনি অলপ ভাপত সিজাই লম। এয়া সসপেন এটাত 1 গিলাচ পানী উতলিব দিছো। ইয়াতে সবজিৰ চালনীখন দি লৈছো। এতিয়া এখন ঢাকনি লগাই এইখিনি 15-20 মিনিট মান সময়ৰ বাবে কম জুইত ভাপত সিজি থাকিব দিম। 15 মিনিট সময় হৈ গৈছে, ঢাকনিখন আঁতৰাই ললো। সবজিখিনি সিজি গৈছে। এই সবজিখিনি খুব বেছিকৈ সিজাব নালাগে, অলপ সিজাই ললে হৈ যাব। চালনীখন অলপ জুকাৰি সবজিখিনি এক্সট্ৰা পানীখিনি আঁতৰাই লৈছো। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এয়া এখন কটনৰ কাপোৰ প্লেট এখনত দি লৈছো। ইয়াতে সবজিখিনি বহলাই দি লম। এই সবজিখিনি আপোনালোকে ৰ'দত বা ফেনৰ বতাহত 5-6 ঘণ্টামান সময়ৰ বাবে পানীখিনি ভালদৰে শুকাই অহালৈ মেলি থব পাৰে। এই সবজিখিনি মই ৰ'দত শুকাবলৈ মেলি দিছো। ৰ'দ নাথাকিলে ফেনৰ তলত দি থলেও পানীখিনি শুকাই যাব। এতিয়া আচাৰ দিবলৈ মছলাখিনি বনাই লম। এয়া এখন পেন গেছত বহুৱাই দিছো। ইয়াতে 2 চামুচ পাঁচফোৰণ দি ললো। এয়া 2 চামুচ সব গুটি দিছো। ধনিয়া গুটি 1 চামুচ দিছো আৰু বগা সৰিয়হ 2 চামুচ দি ললো। আৰু এয়া লগতে আধা চামুচ আজৱাইন দিছো। এতিয়া মছলাখিনি হেমেকা ভাৱটো যোৱালৈ 1-1.5 মিনিট মান সময়ৰ বাবে ভাজি লম। আচাৰত দিয়া মছলাৰ পৰিমাণ আপোনালোকে নিজে ভাল পোৱা ধৰণেৰে কম বেছি কৰি ল'ব পাৰে। মছলাখিনি বেছি দেৰি ভাজি থাকিব নালাগে। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এই মছলাখিনি হেমেকা ভাৱটো নোহোৱা হৈ আহিছে। গেছটো অফ কৰি দিছো। এই মছলাখিনি অলপ ঠাণ্ডা হ'লে গুড়ি কৰি ল'ম। এই সব মছলাখিনি মই গুড়ি কৰি ললো। আচাৰত দিম বাবে মছলাখিনি মই খুব বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। এই মছলাখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে কেৰাহী এটাত 120 গ্ৰাম মিঠাতেল দি ললো। মিঠাতেলখিনি অলপ গৰম কৰি ল'ম। তেলখিনি গৰম হৈ আহিছে। গেছটো অফ কৰি দিলো। এই মিঠাতেলখিনিও অলপ ঠাণ্ডা হ'লে ব্যৱহাৰ কৰিম। 5-6 ঘণ্টামান সময় পিছত সবজিখিনিৰ বাটি এটাত লৈ লৈছো। সবজিখিনিৰ পানীখিনি একেবাৰে শুকাই গৈছে। চাব যাতে সবজিখিনিত পানী একেবাৰে নাথাকে। সবজিখিনিত এয়া কেঁচা জলকীয়া কেইটা দুটুকুৰাকৈ কাটি দি ললো। এইখিনি এবাৰ মিলাই দিছো। এতিয়া ইয়াতে বাকি মছলাখিনি দি লম। হালধি 1 চামুচ দিলো। এয়া কাশ্মীৰী জলকীয়া গুড়ি 1 চামুচ দিছো। এইখিনি আগতে গুড়ি কৰি লোৱা মছলাখিনিও দি ললো। কলা নিমখ আধা চামুচ দিছো। কলা নিমখ নাথাকিলে নিদিলেও হ'ব। নিমখ আধা চামুচ দিছো। সবজিখিনিত আগতে নিমখ সানি থৈছিলো বাবে নিমখৰ পৰিমাণ অলপ কমকৈ দিছো। আৰু এয়া আধা ফাল নেমু ৰস লৈছো। এইখিনিও দি দিলো। নেমু ৰস অলপ দি ললে আচাৰখিনি ধুনীয়া টেঙা টেঙা হ'ব। আৰু এয়া মিঠাতেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত দি ললো। গুটেখিনি ভালদৰে এবাৰ মিক্স কৰি লম।
ইয়াতে আপোনালোকে নিমখৰ পৰিমাণটো এবাৰ টেষ্ট কৰি ল'ব পাৰে আৰু সোৱাদ অনুসৰি বেছিকৈ লাগিলে দি ল'ব পাৰে। তেনেকৈ জ্বলা বেছিকৈ খালে জ্বলাৰ পৰিমাণো অলপ বেছিকৈ দি ল'ব পাৰে বা জ্বলা নাখালে জ্বলা নিদিয়াকৈ বনাবও পাৰে। একেবাৰে শেষত আচাৰখিনি ডাঙৰ চামুচেৰে এচামুচ ভিনেগাৰ দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিক্স কৰি ল'ম। ভিনেগাৰ অলপ দি ল'লে আচাৰখিনি প্ৰায় এবছৰ মানলৈ ভালে থাকিব। এতিয়া এখন ঢাকনি লগাই আচাৰখিনি এৰাতিৰ বাবে ৰাখি দিম। এৰাতি যোৱাৰ পিছত আচাৰৰ বাতিটোৰ পৰা ঢাকনিখন আঁতৰাই ল'লোঁ। দেখিছেনে আচাৰখিনি তেল আৰু মছলাৰ লগত ধুনীয়াকৈ মিক্স হৈ পৰিছে আৰু এই আমাৰ টেষ্টি মিক্স ভেজিটেবল আচাৰ ৰেডি হৈ গ'ল। আচাৰখিনি থ'বলৈ এটা গ্লাছৰ বটল লৈছোঁ। আচাৰখিনি বটলটোত অলপ অলপকৈ ভৰাই ল'ম। এই বটলটো মই আগতে ভালদৰে ধুই পানীখিনি ৰ'দত শুকুৱাই লৈছিলোঁ। এই চব্জি আচাৰটো এতিয়া খাব পৰা হৈ গৈছে, কিন্তু কিছুদিন যোৱাৰ পিছতহে আচাৰখিনি খাবলৈ আৰু বেছি সোৱাদ লগা হ'ব। আচাৰখিনি প্ৰথম 7 দিনমান ৰ'দত দি থাকিব লাগে আৰু চামুচ এখনেৰে মছলা আৰু তেলখিনি মাজে মাজে লৰাই মিক্স কৰি থাকিব লাগে, নহ'লে মছলা আৰু তেলখিনি বটলৰ তলিত থাকি যাব পাৰে আৰু ভালদৰে মিক্স নহ'ব। এইদৰে বনোৱা চব্জি আচাৰ প্ৰায় বছৰ দিনলৈ ভালে থাকে আৰু ৰুটি পৰঠা আদিৰ লগত এই আচাৰটো খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে আপোনালোকেও এই মিক্স ভেজিটেবল আচাৰটো খুব সহজতে বনাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।